বাংলাদেশৰ ৰেলৱে ষ্টেচনত জুবিনদাৰ গান গাই এজন যুৱক ভাইৰেল হৈ পৰিলে। চাওক, তেওঁ পুলিচৰ লাঠিৰ ভয় নাখাই পেলাই চাওক, তেওঁ জুবিনদাৰ যি গানটো আৰম্ভ কৰিলে, তেওঁ অন্তলৈকে গানটো গাই আছিল। চাওক, যিহেতু জুবিনদাৰ গান আছিলে আৰু বাংলাদেশত বৰ্তমান ভাইৰেল এই ভিডিঅ'টো চাওক, জুবিনদাৰ গানটো গাইছিলে। আপোনাক দেখুৱাই আছোঁ এই ভিডিঅ'টো।